Hello friends, welcome back to my YouTube channel. আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো এটা নতুন ৰেচিপি soya sauce ৰ লগত গাহৰি মাংসৰ ৰেচিপি মোক হাজবেণ্ডে বহুত দিনৰ পৰা জোৰ কৰি আছিল যে এইটো ৰেচিপি বনাব লাগে সো আজি বনাম বুলি ভাবিছো সো মোৰ ভিডিওটো হেকলে চাব এতিয়া মই পিয়াজৰ পাতটো এনেকৈ 3-4 টুকুৰা কৰি লৈছো আৰু এতিয়া মিডিয়াম সাইজৰ বিলাহী দুটা লৈ এনেকৈ সৰু সৰুকৈ কাটি লৈছো 3 ফাল মান কৰি লৈছো আৰু আদাটো এনেকৈ কাটি লৈছো আৰু ৰঙা জলকীয়া 3টা লৈছো আৰু নহৰু দুফাল কৰি এনেকৈ কাটি লৈছো ধনিয়াটো একেবাৰে লাষ্টত দিম পাছত এয়া সৰু সৰুকৈ কাটিমগে এতিয়া মই মিঠাতেল ঢালি দিছো এতিয়া ইয়াৰে মই গাহৰি মাংসখিনি ফ্ৰাই কৰি লৈছো এতিয়া এনেকৈ এটা কৈ উল্টাই দিব এতিয়া এটা বাটিত মই উলাই লৈছো এতিয়া ইয়াতে মই কাটি থোৱা পিয়াজৰ পাতটো লগাই দিছো নেক্সট ইয়াতে দিছো মই নহৰু আৰু পিয়াজখিনি দি দিছো আৰু এয়া ফ্ৰাই কৰি থোৱা গাহৰি মাংস আৰু জলকীয়াটো দি দিছো এতিয়া ওপৰত আৰু এয়া আদা দি দিছো আৰু ইয়াতে বিলাহীটো দি দিছো এতিয়া আৰু soya sauce আধা বাটি দিছো আৰু ইয়াতে মই পানী 2 কাপ দিছো আৰু নিমখ 1 চামুচ দিয়া নাই অলপ দিছো কাৰণ নিমখটো বেছি দিব নালাগে অলপটোৱে বহুত হৈ যায় এতিয়া ঢাকন মাৰি দিছো এয়া 30 মিনিটৰ পাছত যেতিয়া একেবাৰে পানীটো শুকাই গল তাৰ পাছত এয়া চাওক ধুনীয়া কালাৰ আহিছে আপোনালোকে যদি ইয়াতকৈ আৰু ডাৰ্ক বিচাৰে তেনেহলে আৰু অলপ soya sauce লগাব পাৰে এতিয়া নমাও পৰা হৈ গৈছে এতিয়া মই এনেকৈ প্লেটত সজাম আৰু এয়া সজালো মই ইয়াতে পিয়াজ আৰু ধনিয়া পাত সৰু সৰুকৈ কাটি কেনে ছটিয়াই দিছো এতিয়া চাওক বহুত ধুনীয়া লাগিছে এতিয়া ৰেডি হৈ গ'ল
এতিয়া ট্ৰাই কৰিম তাৰ পাছত আপোনালোকক জনাই আছোঁ কেনেকুৱা লাগিছে বহুত ডাঙৰ বহুত ভাল লাগিছে সো ফ্ৰেণ্ড বেছি নেদেখাওঁ আৰু বেছি দেখাই থাকিলে আমনি পাব আপোনালোকে তো এনেকৈ বনাই খাই চাব বহুত ভাল লাগে ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু কোনোবাই যদি নতুনকৈ চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই